কাৰ্বি আংলং জিলা প্ৰাক্তন BLT কল্যাণ সমিতিৰ প্ৰশংসনীয় পদক্ষেপ। বিশ্বত আতংক সৃষ্টি কৰা COVID-19ৰ বিৰুদ্ধে যুঁজ দিবলৈ 21 দিনীয়া লকডাউনৰ সময়ছোৱাত বৃহত্তৰ লাংহীন অঞ্চলৰ আৰ্থিকভাৱে অতি শোচনীয় 6খন গাঁৱৰ 2 শতাধিক পৰিয়ালক অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী বিতৰণ কৰি প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰে। উল্লেখ্য যে মঙলবাৰে ৰাতিপুৱাৰ ভাগত লাংহীন নগৰৰ পৰা প্ৰায় 11-12 কিলোমিটাৰ দূৰত্বৰ পাহাৰৰ দাঁতিৰ ৰাস্তা পদূলি নথকা বানপুৰকে আদি কৰি 6খন গাঁৱৰ 2 শতাধিক পৰিয়ালক চাউল, দাইল, আলু আদি খাদ্য সামগ্ৰী বিতৰণৰ লগতে প্ৰয়োজনীয় ঔষধ ক্ৰয় কৰিবৰ বাবে সকলোকে নগদ ধন প্ৰদান কৰে। সাংবাদিকৰে হোৱা এক বাৰ্তালাপত কল্যাণ পৰিষদৰ সভাপতি শান্তনু বসুমতাৰীয়ে যাতায়াতৰ সুবিধা নথকা ভিতৰুৱা গাঁৱৰ লোকসকলে লকডাউনৰ সময়ত ভীষণ সমস্যাৰ সন্মুখীন হোৱা বুলি কোৱাৰ লগতে প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰা 21 দিনীয়া লকডাউন কাৰ্যসূচী পালন কৰিবলৈ ৰাইজক আহ্বান জনাইছে। আজি গোটেই সমগ্ৰ পৃথিৱীতে যোনটো কৰোণা ভাইৰাছ হৈ আছে তথা COVID-19 বুলি যোনটো বেমাৰ ভাইৰাছ চাৰিওফালে যি মহামাৰী গোটেই মানুহকে আতংকিত কৰিছে আৰু এই আতংকিত হোৱাৰ আমাৰ ভাৰততো হৈছে, ভাৰতৰ আমাৰ এই অসম ৰাজ্যতো হৈছে। সেইকাৰণে আজি ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে লকডাউন ঘোষণা কৰিছে 14 দিনৰ পৰা। এই লকডাউন 21 দিন ঘোষণা কৰাত 21 দিনীয়া লকডাউন ঘোষণা কৰিছে। ইয়াত আমাৰ দুখীয়া শ্ৰেণীত বহুত প্ৰভাৱ পৰিছে, কাৰণ হাজিৰা কৰি খোৱা অতিৰিক্তভাৱে দুখীয়া শ্ৰেণীৰ পাহাৰে কিনাৰ কিনাৰত থকা য'ত হাজিৰা কৰি পেলাই 1-2 মুঠি বা 1 মুঠি ভাত য'ত যোগাৰ কৰি পেলাই খায় তেখেতসকলৰ কাৰণে আজি এই লকডাউনৰ অৱস্থাত নিৰূপায় হৈছে। তাত আমি XBLT ৱেলফেয়াৰ ছ'চাইটিৰ পৰা 1 সাঁজ হ'লেও বা 2 সাঁজ হ'লেও যাহাতে এই দুখীয়া শ্ৰেণীৰ মানুহকেইটা সহায় সহযোগ কৰিব পাৰোঁ তাৰ বাবে আমি আমাৰ এই XBLT ৱেলফেয়াৰ ছ'চাইটিৰ পৰা যিখিনি পাৰোঁ আমি চাউল, দাইল আৰু আলু বিতৰণ কৰিছোঁ। লগতে এই আমি বিতৰণ কৰিব ওলোৱাত আমি যি কামৰ কাৰণে ওলাইছে ইয়াত আমাৰ প্ৰাক্তন কি ৰিটায়াৰ্ড টিচাৰ্ছ তেখেতসকলো আছে। আমি ভাবোঁ আজি এই আমি ওলাই অহা নিচিনাই আমাৰ সমাজত আমাৰ এই এৰিয়াত বহুতো ধনী আৰু সামৰ্থ্যৱান আছে, তেখেতসকলে যাতে এই দুখীয়া শ্ৰেণীকেইটাক সহায় কৰিবলৈ আহে য'ত 1 মুঠি কাৰণে তেখেতসকলে দুখীয়া শ্ৰেণীৰ মানুহ কাৰণে মানুহ ৰাইজেই হাহাকাৰ কৰিবলগীয়া হয়। এইকেইটাক যাতে আপোনালোকৰ মিডিয়া থ্ৰুইদি আমি আহ্বান জনাওঁ যাতে মানৱতাৰ খাতিৰত এই দুখীয়া শ্ৰেণী COVID-19 যি লকডাউন হৈছে তাত যাতে 1 মুঠি হ'লেও ভাত আপোনালোকে যোগাৰ কৰি দিয়ে ঘৰৰ ওচৰৰ দুখীয়া শ্ৰেণীকেইটাক। আমাৰ চাকৰিয়াল আছে, সামৰ্থ্যৱান ধনী আছে, তেখেতসকলক আমি আহ্বান জনাওঁ যাতে আমাৰ ৰাইজই বা দুখীয়া শ্ৰেণীৰ ৰাইজই যাতে ভাত 1 মুঠিৰ কাৰণে হাহাকাৰ কৰিব নালাগে। যেনেকুৱা মহামাৰী যি ৰূপ লৈছে কৰোণা ভাইৰাছে কোনো দুখীয়া ধনী এইটো নাচায়। সেইকাৰণে মানৱতা খাতিৰত আপোনাৰ এই মিডিয়া থ্ৰুইদি আজি মই কাতৰ অনুৰোধ কৰোঁ আমি XBLT ৱেলফেয়াৰ ছ'চাইটি হৈ যিখিনি সামৰ্থ্য হয় যাতে এই দুখীয়া শ্ৰেণীকেইটাক চাউল হ'লেও, দাইল হ'লেও, কিবা এটা কিঞ্চিন হ'লেও যাতে দুখীয়া শ্ৰেণীক দি পেলাই সাহাৰ্য কৰে, তেতিয়া নিশ্চয় আমি এই কৰোণা ভাইৰাছ লকডাউনটো আমি সফলভাৱে মোকাবিলা কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ। এই লকডাউনৰ সময়ছোৱাত গাঁৱৰ ৰাইজক বাহিৰলৈ নোলাবলৈ আপোনালোকে কি পৰামৰ্শ দিব? আমি এইটোৱেই যাতে ছ'চিয়েল ডিষ্টেন্স যোনটো আমি য'ত দেখি আছোঁ পৃথিৱীত আমাৰ চাৰিওফালে আমাৰ সমাজত অকল নহয় দেশ বিদেশত কৰোণা ভাইৰাছে কেনেকুৱা মহামাৰীৰ ৰূপ লৈছে তাত যাতে আমিও আক্ৰান্ত হ'ব নালাগে। লকডাউন অকল আমাৰ কিবা কাৰণে নহয় আমাৰ ভালৰ কাৰণে কৰিছে, চৰকাৰৰ যাতে আমি সহায় সহযোগ কৰিব পাৰোঁ আমি এইটো ষ্ট্ৰিক্টলি আমি মানি চলিব লাগিব। নহ'লে আমাৰ তাত যদি হয় আমি বেছি
আমাৰ যিহেতু মেডিকেল লাইনত যিমান আমাৰ কিবা নহয় সমৰ্থবান নহওঁ, আমাৰ যি মেডিকেল কেপাচিটি এইকেইটা আমাৰ যথেষ্ট নহয়, সেইকাৰণে আমি মহামাৰীৰ এই ৰূপটো আমাৰ নোহোৱাৰ আগতে আমি ইয়াৰ বিহিত ব্যৱস্থা লৈ পদক্ষেপ ল'ব পাৰোঁ প্ৰটেকশ্যনৰ কাৰণে। এইটো মই আহ্বান জনাওঁ ৰাইজক, গভৰ্ণমেণ্টে লকডাউন কৰাটো যাতে ঘৰত ঘৰে থাকি পেলাই নিজৰ ছেফটিৰ কাৰণে, নিজৰ সুৰক্ষাৰ কাৰণে যাতে চবে মানি চলে, এইটো মই XBLT ৱেলফেয়াৰ ছ'চাইটি কাৰ্বি আংলং হৈ পেলাই আহ্বান জনাওঁ। আনহাতে সামগ্ৰীসমূহ স্থানীয় শিক্ষক, চৰকাৰী কৰ্মচাৰীসকলৰ পৰা সংগ্ৰহ কৰা বুলি জানিবলৈ দিয়ে। সামগ্ৰী বিতৰণ কাৰ্যসূচীত উপসভাপতি জৱাহৰলাল বসুমতাৰী, সাধাৰণ সম্পাদক ৰাজেশ্বৰ বসুমতাৰী আৰু অন্যান্য বিষয়ববীয়া সদস্যসকল উপস্থিত থাকে। হয়, এই লকডাউন বন্ধ মানিছেনে মানা নাই? মানি আছে নহয়? কিমান দিনলৈকে থাকিব লাগিব? 21 দিন। 21 দিন, হয়, ঠিক আছে। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱা, ৰিপৰ্ট অসম টুডে'।